ভুলু অকল আজি মই নতুন খেলটা লৈছো খেলটো হৈছে কি আপোনালোকে দেখিব পাৰিছে প্ৰথমতে চালক মই এই লাইনটো বহি আছে দেখিছে সৰু বাচ্চা পাতি কিন্তু আপোনাৰ ইয়াত আছে কি বুঢ়া আৰু বুঢ়ী ইয়াৰ লগতে আছে লাৱৰ চিঙা মানে লাৱৰ চিঙা কেনে হ'ব কি আপোনাৰ এই ষ্টেজত যে আছে সব লাও লাষ্ট টাইম আছে কি আপোনাৰ বুঢ়া আৰু বুঢ়ী ঠিক আছে ই হ'ব আপোনাৰ মুগনীয়া ইয়াই ই মানে বুঢ়া আৰু বুঢ়ী লৈ ঘূৰাই গৈ থাকিব খুজি থাকিব বুঢ়া আৰু বুঢ়ী লাওতে দিব ঠিক আছে আপোনালোকে চাওক এখন ইণ্টাৰেষ্টিং হয় বহুত পুৰণা খেল আপোনালোকে চাব বেছি পুৰণা হয় খেল ষ্টাৰ্ট কৰি দিব Ooh.
لا كده خلي